ইয়াতে চোৱা গুণোৎসৱ দ্বিতীয় পৰ্যায়ৰ 2023 ষষ্ঠ শ্ৰেণীৰ লেংগুৱেজ ওৱান অৰ্থাৎ অসমীয়া ভাষাৰ প্ৰশ্ন কাকতখন আলোচনা কৰিম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাব। ইয়াতে চোৱা প্ৰকৃত বন্ধুৰ বিষয়ে এটা প্ৰেগাপ দিয়া আছে। এই প্ৰেগাপটো তোমালোকে ভালদৰে পঢ়ি লৈ তলৰ প্ৰশ্নবিলাকৰ উত্তৰ কৰিবলৈ চেষ্টা কৰিবা। ইয়াতে মই অকল প্ৰশ্নখিনি আলোচনা কৰিম। প্ৰথম প্ৰশ্নটো লৈছোঁ, ৰূপক কোন শ্ৰেণীৰ ছাত্ৰ? ষষ্ঠ শ্ৰেণীৰ, গতিকে অপশ্যন এটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, চিকিৎসকে ৰূপকক কিয় এমাহ জিৰণি ল'বলৈ পৰামৰ্শ দিছিল? কাৰণ ৰূপকৰ ভৰিত আঘাত পোৱাৰ বাবে এমাহ জিৰণি ল'বলৈ পৰামৰ্শ দিছিল, গতিকে অপশ্যন বিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ, তলৰ কোনটোৱে চিকিৎসালয় শব্দৰ একে অৰ্থ বুজাইছে? চিকিৎসালয় শব্দটোৰ একে অৰ্থ হৈছে হাস্পাতাল, গতিকে অপশ্যন এটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, ৰূপক আৰু দৰ্শিল মেধাৱী ছাত্ৰ, এই বাক্যটোত থকা বিশেষণ পদ কোনটো? মেধাৱী, মেধাৱী শব্দটো হৈছে বিশেষণ পদ, অৰ্থাৎ ৰূপক আৰু দৰ্শিলৰ গুণ বুজাইছে, হয়নে? গতিকে মেধাৱী হৈছে বিশেষণ পদ, গতিকে অপশ্যন চিটো শুদ্ধ। নেক্সট প্ৰেগাপটো চোৱা, ইতিহাস প্ৰসিদ্ধ ধুবুৰীৰ বিষয়ে এটা প্ৰেগাপ দিয়া আছে। প্ৰেগাপটো তোমালোকে ভালদৰে পঢ়ি ল'বা। এতিয়া মই অকল প্ৰশ্নখিনি আলোচনা কৰিম। প্ৰথম প্ৰশ্নটো লৈছোঁ, ধুবুৰী নামটো কোনটো শব্দৰ পৰা উৎপত্তি হৈছে বুলি কোৱা হয়? ধুবুনী শব্দৰ পৰা ধুবুৰী শব্দটো উৎপত্তি হৈছে, গতিকে অপশ্যন বিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ, মহামায়া থান ক'ত অৱস্থিত? বগৰীবাৰীত, গতিকে অপশ্যন ডিটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, আহাৰী কান্দিৰ টেৰাকটা সামগ্ৰী কিয় অসমৰ বাহিৰলৈ ৰপ্তানি কৰা হয়? কাৰণ আহাৰী কান্দিতে টেৰাকটা সামগ্ৰী আটাইতকৈ বেছি প্ৰস্তুত কৰা হয় বাবে, গতিকে অপশ্যন চিটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, তলৰ কোনটো আমদানি শব্দটোৰ বিপৰীত অৰ্থ বুজোৱা শব্দ? আমদানি শব্দটোৰ বিপৰীত শব্দ হৈছে ৰপ্তানি, গতিকে অপশ্যন বিটো শুদ্ধ আনচাৰ। নেক্সট কুৱেশ্যনটো লৈছোঁ, তলৰ কোনটো বাক্যত অতি প্ৰত্যয়যুক্ত শব্দ ব্যৱহাৰ? অপশ্যন এটো চোৱা, উনখোখ এখন বোৱতী নদী, ইয়াতে বোৱতী শব্দটোত কি হৈছে, অতি প্ৰত্যয়যুক্ত শব্দ ব্যৱহাৰ কৰা হৈছে, হয়নে? গতিকে অপশ্যন এটো শুদ্ধ আনচাৰ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, সাৰ্বজনীন বিদ্যালয়ৰ সোণালী জয়ন্তী উপলক্ষে জিলাভিত্তিক চিত্ৰাংকন কুইজ আৰু নৃত্য বা নাচ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, সেই উপলক্ষে এখন জাননী প্ৰকাশ কৰা হৈছে, তাৰিখ হৈছে 10/11/12 আৰু 13 নৱেম্বৰ 2022, সময় ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 4 বজালৈকে। ইয়াতে কেইটামান কাৰ্যসূচী দিয়া হৈছে, 10 নৱেম্বৰ 2022 বৃহস্পতিবাৰে চিত্ৰাংকন প্ৰতিযোগিতা, 11 নৱেম্বৰ 2022 শুক্ৰবাৰে কুইজ প্ৰতিযোগিতা আৰু 12 নৱেম্বৰ 2022 শনিবাৰে নৃত্য আৰু নাচ প্ৰতিযোগিতা আৰু 13 নৱেম্বৰ 2022 ৰবিবাৰে পুৰস্কাৰ বিতৰণ আৰু সামৰণি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। সেই কাৰ্যসূচীখন তোমালোকে ভালদৰে পঢ়ি লৈ তলৰ প্ৰশ্নবিলাকৰ উত্তৰ নিজে কৰিবলৈ চেষ্টা কৰিবা। এতিয়া মই প্ৰথম প্ৰশ্নটো লৈছোঁ, চিত্ৰাংকন প্ৰতিযোগিতা কোন তাৰিখে অনুষ্ঠিত কৰা হ'ব? 10 নৱেম্বৰ, হয়নে? গতিকে অপশ্যন এটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, 11 নৱেম্বৰত কি প্ৰতিযোগিতা পতা হয়? কুইজ প্ৰতিযোগিতা, গতিকে অপশ্যন বিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ, কুইজ প্ৰতিযোগিতাৰ ক আখাত কোন শ্ৰেণীৰ পৰা কোন শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পাৰিব? তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে, গতিকে অপশ্যন চিটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, নৃত্য প্ৰতিযোগিতা কোনদিনা অনুষ্ঠিত হ'ব? তৃতীয় দিনা, গতিকে অপশ্যন চিটো শুদ্ধ। নেক্সট কুৱেশ্যনটো লৈছোঁ, তলৰ কোনটো শব্দই নাচ শব্দটোৰ একে অৰ্থ বুজাইছে? নাচ শব্দটোৰ একে অৰ্থ হৈছে নৃত্য, গতিকে অপশ্যন এটো শুদ্ধ।
শেষৰ প্ৰশ্নটো লৈছো তলৰ কোনটো বাক্যত অনু উপসৰ্গযুক্ত শব্দ আছে অপশ্যন এটো চোৱা 13 নৱেম্বৰত পুৰস্কাৰ বিতৰণ অনুষ্ঠানেৰে কাৰ্যসূচী সামৰণি পৰিব ইয়াতে চোৱা অনুষ্ঠান শব্দটো অনু উপসৰ্গযুক্ত এটা শব্দ হয় গতিকে অপশ্যন এটো কি হ'ব শুদ্ধ আনচাৰ হ'ব